আৰক্ষীক সহায়ৰ হাত, প্ৰখৰ গৰমত আৰক্ষীক পানী যোগান, ডিজিপিৰ আহ্বানক ৰাজ্যজুৰি সঁহাৰি, ছচিয়েল মিডিয়া যোগে ডিজিপি জিপি সিঙৰ মাত্ৰ এটা বাৰ্তা, আৰক্ষী সঞ্চালক প্ৰধানৰ সহায়ৰ আহ্বানক এতিয়া বিপুল সঁহাৰি বিভিন্নজনৰ, প্ৰখৰ গ্ৰীষ্মকালত এতিয়া জলাকলা সাধাৰণ জনতাৰ, সূৰ্যদেৱতাৰ খাও খাও ৰূপ ধাৰণ কৰাৰ সময়তো ৰাজপথত কৰ্তব্যত ব্যস্ত খাকী পোছাকধাৰী, গৰমত পিয়াহৰ পানী টুপি যাচিছে বিভিন্নজনে, ধন্যবাদ দিছো, থেংক ইউ দিছো আৰু, লাগে পিয়াহো লাগিছে, গৰমো লাগিছে, তাপমান বহুত বাঢ়িছে না। এই দৃশ্য ৰাজধানী গুৱাহাটী মহানগৰীৰ পানবজাৰত থকা ট্ৰেফিক ডিচিপিৰ কাৰ্যালয়ত আৰক্ষীৰ বাবে সহায়ৰ হাত বঢ়াবলৈ একগোট হৈছে এইসকল মহিলা। চেতনা লেডিজ ক্লাবৰ উদ্যোগত যান বাহন আৰক্ষীক সহায়। গুৱাহাটীৰ ট্ৰেফিক পইণ্টত কৰ্তব্যৰত আৰক্ষীক এই গৰমত কিছু সকাহ দিবলৈ খোৱা পানী যোগান ধৰিলে এইসকলে। ইমান গৰম বতৰত এইটো চবৰ মষ্ট ইম্পৰ্টেণ্ট আছে পানী, এইটোৰ কাৰণে পানী বিতৰণ কৰিব আমি যাম। মানে পুলিচখন যিমান ডাঙৰ কাম কৰি আছে আমাৰ চবৰ কাৰণে আমাৰ এটা সৰু এটা ষ্টেপ আছে এইটোৰ। গণেশগুৰি উৰণীয়া সেতুৰ তলত এইসকলৰো ব্যতিক্ৰমী চিন্তা। সচেতন যুৱ মঞ্চৰ তৰফৰ পৰা আৰক্ষী পথাচাৰীক শীতল পানীয় যোগান ধৰিছে এই দুই যুৱকে। আজি আমি সচেতন যুৱ মঞ্চ অসমৰ ফালৰ পৰা বিনামূলীয়া ঠাণ্ডা পানীয় যোগানৰ ব্যৱস্থা কৰিছোঁ আৰু আমাৰ ট্ৰাফিক পুলিচসকলে ইমান ৰ'দত কষ্ট কৰি তেওঁলোকে ডিউটি কৰে, তো তেওঁলোকক যদি আমি দুগিলাচ পানী খুৱাই কিনে তেওঁলোকৰ এটা ধৰ্ম কৰিব পাৰোঁ আমি নিজে, আমাৰ খুব আনন্দিত হ'ম। নগাঁৱৰ সমাজ সেৱক এয়া জগদীশ ভুদে। উৎকট গৰমত ৰাজপথত কৰ্তব্যৰত আৰক্ষীক এনেদৰে যোগান ধৰিছে পানী টুপি। চহৰৰ মাজমজিয়াৰ এই মানৱ দৰদী দৃশ্যই দৃষ্টি আকৰ্ষণ কৰিলে বহুজনৰ। যি গৰম দিছে আৰু গোটেই দিন যে ডিউটি কৰে আৰু মানে মই ৰাজ্যৰ পৰা হাৱন কৰিছোঁ যে সিহঁতৰ মাজে মাজে গৈ পানী দিব লাগে গৰম দিনত। নাজিৰা দৃশ্য এয়া। সন্মিলিত যুৱ সমাজৰ প্ৰচেষ্টাত ডিজিপিৰ আহ্বানক সঁহাৰি জনাই ওলাই আহিল এইসকল সদস্য। পুৰণি গুদামত গৰমত ৰাইজক সকাহ দিবলৈ এনেকৈ ওলাই আহিল এইসকল। একাংশ স্থানীয় যুৱকৰ চেষ্টাত শীতল পানীয় যোগান ধৰা হৈছে বিভিন্নজনক। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।